আৰম্ভ হল G20 সন্মিলন। বিশ্বৰ বিভিন্নখন দেশে অংশগ্ৰহণ কৰা এই সন্মিলনক লৈ ব্যাপক আয়োজন। অতিথিসকলৰ সুৰক্ষাৰ পৰা আৰম্ভ কৰি খোৱা-বোৱা আৰু থকাৰ ব্যৱস্থাক লৈ কৰা হৈছে সুন্দৰ আয়োজন। অতিথি দেৱভৱ, অতিথি ভগৱানৰ স্থান, আমাৰ দেশৰ বাবে এয়া এক আনন্দ তথা গৌৰৱৰ সময়। অতিথিসকলৰ আপ্যায়ন তথা শুশ্ৰূষাত যাতে কোনো ধৰণৰ ক্ৰুটি নহয় তাৰ বাবে প্ৰশাসনৰ ফালৰ পৰা সম্ভৱপৰ সকলো ব্যৱস্থা কৰা হৈছে। এতিয়া সকলোৰে মনত প্ৰশ্নৰ উদয় হৈছে, বিদেশী অতিথিসকলক কি কি খাদ্যৰে আপ্যায়ন কৰা হ'ব, অতিথিৰ খাদ্য তালিকাত অন্তৰ্ভুক্ত কৰা হ'ব কি কি খাদ্য। বিশ্বৰ 20খন বিভিন্ন দেশ বিদেশৰ পৰা অহা জনপ্ৰতিনিধিসকলৰ বাবে ব্যৱস্থা কৰা হৈছে এখন বিশেষ থালীৰ, য'ত থাকিব ভাৰতৰ বিভিন্ন ৰাজ্যৰ জনপ্ৰিয় ৰেচিপি। ইয়াৰ ভিতৰত আছে বিহাৰৰ লিট্টি চৌকা, ৰাজস্থানৰ দাল বাটি চুৰমা, পঞ্জাৱৰ তৰকা দালি লাচ্চি, দক্ষিণ ভাৰতৰ উৎপম মছালা ডোছা আৰু ইডলি, বেংগালোৰ ৰসগোল্লা, মিঠা ব্যঞ্জনত আছে জেলেপী, মিজোৰামৰ গ্ৰীণ মমো চিকেন কাৰী, হায়দৰাবাদৰ নল্লি নিহাৰি। ইয়াৰ উপৰিও ভাৰতত ষ্ট্ৰীট ফুড যথেষ্ট বিখ্যাত, সেয়ে আমাৰ বিশেষ কেইটামান ষ্ট্ৰীট ফুড অতিথিৰ খাদ্যৰ তালিকাত অন্তৰ্ভুক্ত কৰা হ'ব। দেশী ষ্ট্ৰীট ফুডৰ ভিতৰত থাকিব পানীপুৰি, দহি ভাল্লা, ভেলপুৰি, বড়াপাও, চটপটি চাট সহ অন্যান্য খাদ্য। 2023 বৰ্ষত গোটা খাদ্য শস্যৰ বৰ্ষ হিচাপে সমগ্ৰ বিশ্বই পালন কৰি আহিছে আৰু সেয়ে অতিথিসকলক গোটা শস্যৰে প্ৰস্তুত খাদ্য পৰিৱেশন কৰাৰ লক্ষ্য বান্ধি লোৱা হৈছে। ইয়াৰ উপৰিও স্থানীয় শস্য আৰু সতেজ ফল মূলৰ দ্বাৰা প্ৰস্তুত কৰা খাদ্য যোগান ধৰা হ'ব অতিথিবৃন্দক। মিলেটেৰে প্ৰস্তুত কৰা বিভিন্ন খাদ্য পৰিৱেশন অতিথিক। 120গৰাকী ৰান্ধনীয়ে প্ৰস্তুত কৰিছে 500ৰো অধিক ব্যঞ্জন। দেশী আৰু বিদেশী ফিউজনেৰে প্ৰস্তুত কৰা হৈছে খাদ্য সম্ভাৰ। ইয়াৰোপৰি বিভিন্ন দেশৰ ৰাষ্ট্ৰপ্ৰধান তথা অন্যান্য প্ৰতিনিধিসকলক আহাৰ পৰিৱেশন কৰা হ'ব বিশেষ বাচনত। প্ৰতিজন অতিথিকে ৰূপৰ বাচনত পৰিৱেশন কৰা হ'ব খাদ্য। মুঠতে প্ৰায় 1 বছৰৰ পূৰ্বৰে পৰা প্ৰস্তুতি আৰম্ভ কৰা প্ৰশাসনে ৰাজকীয় আপ্যায়নেৰে দেশ বিদেশৰ সকলো সদস্যকে শুশ্ৰূষা কৰিবলৈ সাজু হৈছে ভাৰত। নিউজ ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।